नमस्कार बंधुसकल टेक टॉक्स यूट्यूब चेनेल आपनालोक सकलोके स्वागतम जनाइछो। बंधुसकल आजिर भिडियोत मैं आपनालोकर लगत भारत सरकारर एखन गारंटेड पेंशन स्कीमर बिषये आलोचना करिम, जी पेंशन स्कीमर द्वारा असंगठित खंडर लोकसकलो अवसरर पिछत एक गारंटेड पेंशन लाभ करिबलै सक्षम हय। बंधुसकल आपनालोके जदि एतियाव आमार चेनेलटो सबस्क्राइब करा नाय तेनेहले एने धरणर भिडियो नियमियाकै चाइ थाकिबर बाबे चेनेलटो सबस्क्राइब करि लब आरु काखते थका बेलटो बजाय दिब। आहक तेतियाले आमी देरि नकरि आजिर भिडिअटो आरम्भ करू। बंधुसकल आपोनालोके निश्चय अटल पेंशन योजना जाक आमी समुगै APY बुलि कौ इयार बिषये निश्चय शुनिछे। आजि मय आपोनालोकर लगत एइ अटल पेंशन योजनार बिषये सबिशेष आलोचना करिबलै चेष्टा करिम। अटल पेंशन योजना हैछे भारत सरकारर द्वारा प्रचलन करा एक गारंटेड पेंशन स्कीम जार द्वारा असंगठित खंडर लोकसकलो एक निश्चित पेंशन अवसरर पिछत लाभ करिबलै सक्षम हब। এই অটল পেনশন যোজনায় টার্গেট করে লওয়া খণ্ডবর হয়েছে অস্বীকৃতিপ্রাপ্ত খণ্ড বা অসংগঠিত খণ্ডর লোকসকল যার কোনো আনুষ্ঠানিক পেনশনের সম্ভাবনা নাই। বন্ধুসকল আপনাদের নিশ্চয় গম পায় যে বর্তমান কেন্দ্রীয় বা রাজ্য সরকারের অধীনের কর্মচারীসকলে নতুন পেনশন ব্যবস্থার অধীনত পেনশন লাভ করে আর পূর্বর কর্মচারীসকলে পুরনি পেনশন নীতির অধীনত পেনশন লাভ করে। গতি যিসকল অসংগঠিত খণ্ড বা অস্বীকৃতিপ্রাপ্ত খণ্ডর লোক তেওঁলোকৰ বাবে ভারত সরকারে এই আসনিখন আরম্ভ করেছিল। অটল পেনশন যোজনা আসনিখন ভারত সরকারের এক আসনি আর ইয়াক পেনশন ফান্ড রেগুলেটরি এন্ড ডেভেলপমেন্ট অথরিটির দ্বারা NPS ব্যবস্থার জড়িয়ে পরিচালনা করা হয়। অটল পেনশন স্কিমত আপনি অন্তর্ভুক্ত হবর বাবে ব্যক্তি এজনের বয়স 18-40 বছর ভিতর হব লাগিব, অর্থাৎ 18-40 বছর বয়সের যিকোনো ব্যক্তিয়ে 60 বছর পিছত নিশ্চিত পেনশন লাভ করিবৰ বাবে এই অটল পেনশন যোজনাত যোগদান করিব পাৰে। এতিয়া কথা হল অটল পেনশন যোজনাত আপোনালোকে কেনেদৰে যোগদান করব। তেনি সহজ পদ্ধতি আপোনাৰ বেংক বা পোষ্ট অফিচৰ যিটো শাখাত আপোনাৰ সেভিংস একাউণ্ট আছে সেই শাখালৈ যাওক। অতি সহজ অটল পেনশন যোজনাৰ পঞ্জীয়ন প্রপত্র পূৰ কৰি জমা কৰক আৰু মাহেকীয়া বা তিনিমহীয়া বা ছয়মহীয়া বৰঙণি পৰিশোধ কৰক আৰু আপোনাৰ নতুনকৈ অটল পেনশন যোজনাৰ একাউণ্ট আৰম্ভ আজিৰ পৰাই কৰক। 60 বছৰৰ পিছত ব্যক্তি এজনে কিমান পেনশন প্ৰতিমাহে লাভ কৰিব বিচাৰে তাৰ ওপৰত নিৰ্ভৰ কৰি বৰঙণিৰ পৰিমাণ অৰ্থাৎ কণ্ট্ৰিবিউচন এমাউণ্ট নিৰ্ধাৰণ কৰা হৈছে। যদিহে 18 বছৰ বয়সতে কোনো এজন ব্যক্তিয়ে এই অটল পেনশন যোজনাত যোগদান কৰে আৰু তেওঁ যদি প্ৰতিমাহে 60 বছর বয়স হওয়ালেক 42 টাকাক বরঙণি আগবহায় তো 60 বছৰৰ পিছত প্রতিমাহে 1000 টাকাক আর যদি 210 টাকাক প্রতিমাহে বরঙণি আগবহায় অবসরের পিছত 5000 টাকার নিশ্চিত মাহেকীয়া পেনশন লাভ করব। সাবস্ক্রাইবার অর্থাৎ ব্যক্তিজনের বয়স বৃদ্ধি হওয়ার লগেলগে বরঙণির পরিমাণও বৃদ্ধি হয়ে গিয়ে থাকিব। অটল পেনশন যোজনাত যোগদান করা ব্যক্তিসকলে মাহেকীয়া তিনিমহীয়া বা ছমহীয়া হিসাবত বৰঙণি দিয়াৰ সুবিধা উপলব্ধ আছে আৰু এই বৰঙণি আপুনি যিটো ব্ৰাঞ্চত যিটো বেংকৰ যিটো ব্ৰাঞ্চত বা ডাকঘৰৰ যিটো শাখাত এই অটল পেনশন যোজনাৰ একাউণ্ট খুলিব তাত আপোনাৰ যিটো ছেভিংছ একাউণ্ট থাকিব তাৰ পৰাই আপোনাৰ এই বৰঙণি অটোমেটিকেলি কাট খাই থাকিব। যদিহে ব্যক্তিজনৰ 60 বছৰ বয়সৰ আগতেই মৃত্যু হয় তেতিয়াহ'লে বাকী থকা কালচোৱাৰ বাবে এই অটল পেনশন যোজনাৰ অধীনত বৰঙণিসমূহ আগবঢ়াই থাকিবলৈ স্বামী বা স্ত্ৰীক সুবিধা প্রদান করা হব। অর্থাৎ ব্যক্তিজন যদি 60 বছৰ বয়স সম্পূর্ণ হওয়ার আগতেই তেখেতর মৃত্যু হয় তেতিয়া পরবর্তী কন্ট্রিবিউশন সমূহ তেখেতর স্বামী বা স্ত্রীয়ে আগবহাই থাকিব পাৰিব। এতিয়া আমি চাই লওঁ আহক এই অটল পেনশন যোজনার লাভালাভ সমূহ কেনে ধরনের। অটল পেনশন যোজনাত তিনিটা নিশ্চিত লাভালাভ আছে। সাবস্ক্রাইবারের বাবে মিনিমাম গ্যারান্টেড পেনশন আছে। সাবস্ক্রাইবারের মৃত্যুর পাছত স্বামী বা স্ত্রীর বাবে মিনিমাম গ্যারান্টেড পেনশন আছে আৰু নমিনিয়ে 1,70,000ৰ পৰা 8,50,000 টকালৈকে পেনশন ফাণ্ড লাভ কৰাৰ সুবিধা আছে। এতিয়া আমি চাই লওঁ আহক সাবস্ক্রাইবাৰ কণ্ট্ৰিবিউচন চাৰ্ট অৰ্থাৎ কিমান পেনশন লাভ কৰিবৰ বাবে প্ৰতিমাহে বৰঙণি কিমান আগবঢ়াব লাগিব। ইতিমধ্যে মই আপোনালোকক উল্লেখ কৰিছোঁ যে এই পেনশন আঁচনিৰ বাবে 18-40 বছৰ বয়সৰ ভিতৰত আপুনি অন্তৰ্ভুক্ত হ'ব লাগিব আৰু ন্যূনতম 1,000 টকাৰ পৰা 5,000 টকালৈকে প্ৰতিমাহে আপুনি পেঞ্চন লাভ কৰাৰ সুবিধা আছে। ইয়াতে আপোনালোকে দেখা পাইছে যে যদিহে ব্যক্তিজনৰ বয়স 18 বছৰ হয় তেতিয়াহ'লে তেওঁ 42 বছৰ ধৰি
কণ্ট্ৰিবিউট কৰিব লাগিব অৰ্থাৎ বৰঙণি আগবঢ়াব লাগিব যদিহে সেই ব্যক্তিজনক 60 বছৰৰ পিছত 1000 টকাৰ মিনিমাম গ্যারান্টেড পেনচন লাগে তেতিয়াহলে তেওঁ মান্থলি 42 টকা প্ৰতি 3 মাহৰ মূৰে মূৰে 125 টকা বা প্ৰতি 6 মাহৰ মূৰে মূৰে 248 টকা কৈ অনুদান আগবঢ়াব লাগিব আৰু তেওঁ 60 বছৰ পূৰ্ণ হোৱাৰ লগে লগে তেওঁ বা তেওঁৰ স্বামী বা স্ত্ৰীয়ে প্ৰতি মাহে 1000 টকাৰ মিনিমাম গ্যারান্টেড পেনচন লাভ কৰিব তাৰোপৰি স্বামী বা স্ত্ৰী দুয়োৰে যদি মৃত্যু হয় অৰ্থাৎ সাবস্ক্রাইবার বা তেওঁৰ স্বামী বা স্ত্ৰী দুয়োৰে মৃত্যু হয় তেতিয়াহলে নমিনিয়ে 170,000 টকা একেলগে লাভ কৰিব যদি 18 বছৰ বয়সৰ ব্যক্তিজনে প্ৰতি মাহে 60 বছৰৰ পিছত 5000 টকাকৈ মিনিমাম গ্যারান্টেড পেনচন লাভ কৰিব বিচাৰে তেতিয়াহলে তেওঁ প্ৰতি মাহে 210 টকা বা প্ৰতি 3 মাহৰ মূৰে মূৰে 626 টকা বা প্ৰতি 6 মাহৰ মূৰে মূৰে 1239 টকা যদি বৰঙণি আগবঢ়ায় তেতিয়াহলে সেই ব্যক্তিজনে 60 বছৰ বয়সৰ পিছত প্ৰতি মাহে 5000 টকাৰ গ্যারান্টেড পেনচন লাভ কৰিব ইয়াৰ পিছতো যদি তেওঁ মৃত্যু হয় আৰু তেওঁৰ স্বামী বা স্ত্ৰীৰো মৃত্যু হয় তেতিয়াহলে নমিনিয়ে 850,000 টকাৰ কৰ্পাছ ফাণ্ড একেলগে লাভ কৰিবলৈ সক্ষম হ'ব গতিকে আপোনালোকে ইয়াৰ বয়স অনুযায়ী কিমান টকা বৰঙণি আগবঢ়াব লাগিব দেখা পাইছে মিনিমাম পেনচন 1000ৰ পৰা আৰম্ভ হৈ 5000 টকালৈকে আছে আৰু আপুনি কণ্ট্ৰিবিউচন মাহেকীয়া হিচাপত বা প্ৰতি 3 মাহৰ মূৰে মূৰে বা 6 মাহৰ মূৰে মূৰে আগবঢ়াব পাৰে আৰু এই পেনচন আঁচনিত অন্তৰ্ভুক্ত হ'বৰ বাবে বয়স 18ৰ পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব অৰ্থাৎ 18 বছৰ ব্যক্তি এজনে যদি 18 বছৰত এই পেনচন আঁচনিত অন্তৰ্ভুক্ত হ'ব বিচাৰে তেতিয়াহ'লে তেওঁ 42 বছৰ কণ্ট্ৰিবিউচন আগবঢ়াব লাগিব আৰু যদি ব্যক্তি এজনে 40 বছৰত এই আঁচনিত অন্তৰ্ভুক্ত হ'ব বিচাৰে তেতিয়াহ'লে তেওঁ 20 বছৰ কণ্ট্ৰিবিউচন আগবঢ়াব লাগিব আপোনালোকক এই কণ্ট্ৰিবিউচন চাৰ্টখন মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে PDF আকাৰে এই ফাইলটো ডাউনলোড কৰি ল'ব পাৰিব বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানেই আছিলে আজিৰ ভিডিঅ'টোৰ পৰা আপোনালোকে অটল পেঞ্চন যোজনাৰ বিষয়ে সবিশেষ জানিব পাৰিলে যদি ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব আপোনালোকৰ বন্ধু বান্ধৱীসকলৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যদি আপুনি আমাৰ চেনেলত নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব থেংক ইউ